অভিমানী হই থাকো। পুরোনা সৃষ্টির প্রতি নাই আকর্ষণ, পিতার প্রাপ্তির স্মৃতি থাকো। বেহদৰ নাটকে দিয়া পুৰা হবৰ হল, সকলো আত্মা সাকাৰ সৃষ্টিত আহি গল। এক পিতাৰ উত্তৰাধিকাৰক স্মৰণ কৰা, দুৰ্ভগীয়াৰ পৰা সৌভাগ্যশালী হোৱা। পতিতৰ পৰা বুদ্ধিৰ যোগসূত্ৰ ছিঙি পৰা উত্তৰাধিকাৰ লোৱা। কেৱল সৃষ্টি চক্ৰক জানিলে পবিত্ৰ নোহোৱা, পিতাৰ স্মৃতিত থাকি সৰ্বদা পবিত্ৰ, স্বাস্থ্যৱান আৰু সম্পত্তিৱান হোৱা। হে বাবা, তুমি সকলোৰে প্ৰতি পাৱন, সকলোৰে সৎ গতি দাতা, সকলোৰে ওপৰত দয়া দৃষ্টি ৰাখোতা, দয়াশীল সৰ্বদয়া নেতা। হে বাবা, তুমি ত্ৰিকালদৰ্শী, সৃষ্টিৰ আদি মধ্য অন্তৰ্জ্ঞাতা। আত্মাক স্বাস্থ্যৱান কৰি তোলোতা। অন্তিম জন্মত কোনো অকৰ্তব্য নকৰিবা, যোগগ্নিৰে পাপৰ কলহ সমাপ্ত কৰা। এতিয়া বিনাশৰ সময়, সকলা হিচাপ নিষ্পত্তি কৰা। একোৱে নুলুকুৱাবা, নহলে ধৰ্মৰ যাৰ শাস্তি খাবা। আমি সকলো পৰমাত্মা পিতাৰ সন্তান, এইটো শুদ্ধ অভিমানত থাকা। পিতা শিক্ষক সৎগুৰু, এয়া তেওঁৰে মহিমা। তেওঁকে স্মৰণ কৰি আত্মাৰ খাদ দূৰ কৰা। তোমালোকেই পূজ্য দেৱী দেৱতা আছিলা, পূজ্যৰ পৰা পূজাৰী হৈ সেয়া পাহৰি গলা। মনা ভৱ আৰু মধ্যাজি হবৰ দ্বৈত মন্ত্ৰৰে, এতিয়া পুনৰ চক্ৰৱৰ্তী ৰজা হোৱা। লৌকিক অলৌকিক আৰু পাৰলৌকিক তিনিওজন পিতাক সংগমতহে আমি পাওঁ। সত্য যুগত কেৱল লৌকিক পিতা থাকে, পাৰলৌকিক অলৌকিক পিতাক কমেই নাপাওঁ। এই পুৰণি সৃষ্টিত থাকিও পুৰুষাৰ্থ কৰে সৰ্বগুণ সম্পন্ন হোৱা। পুৰণা শৰীৰ আৰু সৃষ্টিৰ আকৰ্ষণেৰি ভাগ্যৱান হোৱা। আত্মা অভিমানী আৰু পৰমাত্মা অভিমানী হৈ থাকা। পিতাৰ পৰা একোৱে নুলুকুৱাবা,
দুখৰ পৰা দূৰৈত থাকি পিতাৰ সমীপতাৰ ভাগ্য প্ৰাপ্ত কৰা সংগৰ সকলো আকৰ্ষণৰ পৰা মুক্ত হৈ সন্মান সহকাৰে উত্তীৰ্ণ হোৱা ফৰিস্তা হৈ থাকিলে পিতা স্বয়ং ছত্ৰ ছায়া হৈ যাব ড্ৰামাৰ পিণ্ডু লগাই সদায় একগ্ৰহ মুচলাতল হ'লে মায়াৰ বিঘিনি সমাপ্ত হৈ যাব হে বাবা তুমি সকলোৰে পতিত পাৱন সকলোৰে সৎ গতি দাতা সকলোৰে ওপৰত দয়া দৃষ্টি ৰাখোতা দয়াশীল সৰ্বদয়া নেতা হে বাবা তুমি ত্ৰিকালদৰ্শী সৃষ্টিৰ আদি মধ্য অন্তৰ্জ্ঞাতা হে বাবা তুমি অবিনাশী সৰ্জন আত্মাক স্বাস্থ্যৱান কৰি তোলোতা শান্তি শান্তি শান্তি